গানটো গীতটো এলবামটোৰ নাম হৈছে জুনৰ দৰে সো সকলোৱে যেন আকলি লয় মাজত আছে মৌচুম দা গীতটো বিষয়ে কি ক'ব খুব ধুনীয়া এটা গীত জুনৰ দৰে আমাৰ মোৰ বন্ধু গৌতম কোঁৱৰৰ এটা বহুত দীঘলীয়া প্ৰয়াস বহুদিনীয়া প্ৰায় 7 বছৰ সময় তাৰে প্ৰায় 2 বছৰ মই তাক গীতটো গুৱাহাটীত মিউজিক কম্প'জ কৰি থাকোঁতে মই শুনিছোঁ তাতে শুনিছোঁ তেতিয়াই কৈছিলোঁ খুব ধুনীয়া এটা গান আৰু এতিয়া যিহেতু ভিডিঅ'ৰ ৰূপত ওলাইছে অতি সুন্দৰ হৈছে আমাৰ নিজৰ ধেমাজিৰে লোকেশ্যনত কৰিছে কেশৱ চুটিয়াই ত' এণ্টায়াৰ ভিডিঅ' টীম অডিঅ' টীম সকলোলৈকে মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ যে আপোনালোকে গীতটো গোটেই আদৰি ল'ব বুলি আশা কৰিছোঁ সকলোৱে যিমান পাৰে শ্বেয়াৰ কৰিব গীতটো আৰু নিজৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব এটা অতি সুন্দৰ অসমীয়া নিভাজ গীত এটা আপোনালোকে ধুনীয়াকৈ শুনিবলৈ পাব প্ৰথম প্ৰকল্প আৰু ভিডিঅ'টো খুব ধুনীয়া হৈছে ত' মোৰ সকলোলৈকে মই বহুত বহুত আন্তৰিক শুভেচ্ছা থাকিল ভাতৃপ্ৰতিম গৌতম কোঁৱৰে অসমীয়া সংস্কৃতিলৈ এটা জটিল পৰিস্থিতিৰ পাছত এটি সুৰীয়া আবেদন আমাৰ কাৰণে উপহাৰ হিচাপে আগবঢ়াইছে জুনৰ দৰে আমি আত্মবিশ্বাসী অসমৰ উদীয়মান যিবিলাক কণ্ঠশিল্পী সেইসকলৰ মাজত এটা সুকীয়া পৰিচয় গৌতমে দাঙি ধৰিবলৈ সক্ষম হৈছে জুনৰ দৰে এইটো এটা অসমীয়া আধুনিক গীতৰ নতুন সংযোজন মোৰ মোৰ ফালৰ পৰা আৰু আচলতে জুনৰ দৰে গীতটো এটা এলবাম হয় আৰু সেই জুনৰ দৰে এলবামটোৰ মিউজিক এলবামটোৰ প্ৰথমটো টাইটেল ট্ৰেক হৈছে জুনৰ দৰে এই গীতটো আৰু আচলতে এই গীতটো মোৰ পৰিকল্পনা বহুত বছৰ আগৰ মানে প্ৰায় আজি 7 বছৰমানৰ আগতে মই গীতটো কম্প'জ কৰিছিলোঁ আৰু তাৰপিছত বিভিন্ন কাৰণত গীতটো ৰাইজৰ মাজলৈ পৰিৱেশন কৰি দিওঁতে অলপ দেৰি হ'ল কিন্তু গৈ গৈ এই গীতটো আপোনালোকৰ মাজলৈ ৰাইজৰ মাজলৈ উলিয়াই দিব পাৰিছোঁ সেইটোৱে মই আজি মোৰ মনটো খুব ভাল লাগিছে আৰু এই গীতটোত ভিডিঅ' ডাইৰেকশ্যন কৰিছে মোৰ মৰমৰ ভাইটি কেশৱ চেতিয়া খুব টেলেণ্টেড ডিৰেক্টৰ আৰু গানৰ মেইন যিটো বস্তু মিউজিক কম্প'জিশ্যন মিউজিক প্ৰডাকশ্যন মিউজিক প্ৰডিউচ কৰিছে মোৰ আন এজন প্ৰিয় বন্ধু প্ৰিয়াংকা বৰদলৈ আগৰো মোৰ ধুমুহা গীতটো কৰিছিলে ত' তেওঁলোক দুয়োলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন আমিতো গান বাজনা অনুষ্ঠান এইবিলাকৰ লগত কৈ থাকোঁ কিন্তু এটা গানৰ শুভমুক্তিৰ মুহূৰ্তত শিল্পীগৰাকীয়ে সঁচা অৰ্থত তেওঁ শিল্পী এইকাৰণে শিল্পী যে পৃথিৱীখনক সেউজ কৰাৰ তেওঁৰ এটা পৰিকল্পনা আছে আৰু সেইকাৰণে গানৰ শুভমুক্তিৰ লগে লগে এই অনন্য উপহাৰ মই ভাবোঁ অসমৰ সাংস্কৃতিক জগতৰ এগৰাকী শিল্পীয়ে এটা গানৰ শুভমুক্তিৰ সময়ত গছপুলিৰে পৃথিৱীখনৰ সেউজ কৰাৰ যি প্ৰয়াস গৌতমে যি আৰম্ভ কৰিছে ই এটা পৰম্পৰা হওক আৰু অতিশয় আনন্দিত এই ধৰণৰ কামটো প্ৰচাৰ হ'ব লাগে যে এগৰাকী শিল্পীয়ে অকল কণ্ঠশিল্পীয়ে নহয় সমাজখনক সেউজ কৰাৰ কাৰণে তেওঁৰ এটা পৰিকল্পনা আছে আৰু গৌতমৰ এই যিটো পৰম্পৰা এই পৰম্পৰাটো সাংস্কৃতিক পৰম্পৰা হওক তাকে কামনা কৰিছোঁ গৌতমলৈ অতিশয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু উপহাৰ দিয়া এই বকুলজোপাৰ বকুল পুলিটোৰ জৰিয়তে বকুল ফুলৰ দৰে সুবাসিত হওক চৌদিক গৌতমো সাংস্কৃতিকভাৱে তেনেকৈ সুবাসিত হৈ হওক অতি ধন্যবাদ জনাইছোঁ অতি আনন্দ পাইছোঁ যে গছ পুলি এটা আজি এই অনুষ্ঠানত আমি প্ৰাপ্তি কৰিছোঁ Thank you.